হেল্ল' এভৰি ওৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনালোক সকলোকে মই নিউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। যিহেতু গম পাইছেই চালি পলুৱাই অনা হৈছিলে আৰু সেয়া ওলাইছোঁ সিহঁতৰ ঘৰলৈ বুলি। দেহা মানুহ আগতে এবাৰ থৈ আহিলোঁগৈ, মই ঘৰ আহিবলগীয়া হৈছিলে। আজি কিছুদিন আগৰ পৰা ভিডিঅ' দিয়া হোৱা নাই যিহেতু বহুত বিজি আছিলোঁ আৰু এইবিলাক কামতে। আৰু আমাৰ ঘৰতো সত্যনাৰায়ণ পূজা আছিলে আজি, সিহঁতৰ সত্যনাৰায়ণ পূজা আৰু সেন্দুৰ দিয়া নিয়ম কৰিছে আজি। যিহেতু আজি তিনিদিন হ'ল ছোৱালী অনা, সেইকাৰণে আজি সেন্দুৰ দিয়া নিয়ম কৰিছে। বলক যিমান পাৰোঁ দেখাই যাম আপোনালোকক। তেওঁলোকৰ নিয়ম, কইনাজনীক আৰু দৰাজনক বেলেগে বেলেগে নোৱাইছে, হালধি দিছে আৰু তিনিবাৰ তিনিবাৰ হালধি সানি শেষত সকলোৰে আশীষ লৈ পেলাইহে গা ধুব দিছে। আৰু এইফালে আয়তীয়ে বিয়ানাম আৰম্ভ কৰি দিছে। বলকচোন শুনো। কইনাজনীক আৰু দৰাটোক তিনিবাৰ তিনিবাৰ নোৱাইছে, হালধি সানিছে তিনিবাৰ, গা ধুৱাইছে শেষত সকলোৱে, এনেকৈ হালধি সানিছে। মই অলপ অলপহে ভিডিঅ' কৰিব পাৰিলোঁ, বেছি নোৱাৰিলোঁ যিহেতু দেহাই অকণমান আমনি কৰি আছিলে গৰমৰ বতৰ। মানে আমাৰ লগত নিয়মবিলাক নিমিলে তেওঁলোকৰ। কইনাজনীক হালধি দিছে ঘৰৰ ভিতৰতে, আমাৰ আকৌ ঘৰৰ বাহিৰতহে হালধি সানি গা ধুওৱা হয়, নোওৱা হয় বুলি কোৱা হয়। তেওঁলোকৰ ঘৰৰ ভিতৰতে এনেকৈ নিয়ম কৰে। তাৰপিছত ডাঙৰৰ আশীষ লয় আৰু দৰাজনক মাহ হালধি সনাৰ পিছত এতিয়া কইনাগৰাকীকো মাহ হালধি সানিছে, তিনিবাৰ সানিব নিয়ম কৰিব। তাৰপিছত ডাঙৰ মানুহৰ পৰা আশীৰ্বাদ ল'ব, তাৰপিছত সেই গা ধুব। বিয়াখন চমুকৈ এনেদৰে সাঁচি ৰাখিলোঁ, আপোনালোকে চাই যাওক শেষলৈকে ভিডিঅ'টো। যদি ভাল লাগে তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু সিহঁতক আশীৰ্বাদ কৰিব।
Yeah. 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 Ye